কি বানা আছে? আমি কটাই সাথে ইয়াত পেলা ফেটিছে যে কি বানা আছে রঙলা বর ধরা এটা মোক কি কৰিব লাগে ধরা লাল চাহ বনিব লাল চাহ তুন গোঠাই দিম অতন তুন আজি ৰাতিপুৱা ৰাতিপুৱাই ৰুটি অঁ মাজনী বাই ফোন কৰি আছিলে কি হ'ল বা তাই ফোন কৰিছোঁ ফোনটো উঠোৱাই নাই নহয় ৰঙলাও ভাজি ৰেডি ব্ৰেকফাষ্ট কৰি আজৰি এতিয়া আমি কি খাম এতিয়া আমি কি কৰিম এতিয়া মামী আগফালে ফুলদানি হৈ বহি থাকিম লোৱা তই তোনৰ ৰুমত সোমাই আছো যে অ লোৱা তই বমা টুইজাৰত ক'ত আছে গম পাৱ নেকি লোৱা ইয়াত থকা চিতল মাছটা কোনোবা এদিনাখন ধৰিব লাগিব আহিবি আছে দুটা আছে কালি পৰা আমাৰ নিহাই গাড়ী শিকিছে আজি আকৌ এতিয়া গাড়ী শিকিব যাব কিন্তু তাই আজৰিয়ে হ'ব পৰা নাই অমা গাড়ী শিকি আহোগে আপুনি খাই যদি ৰুটি আছে ভাজি আছে আগফালে যে ৱাইপাৰডালত পাৰ্ট এটা লাগি আছে অতাই দে না ৰহ অ যা আৰু আছে নেকি নাই উঠ বচন তুমি গিয়া লগাই লাইটমেণ্ট আমাৰ ধুনীয়াটো বহুত আগতেই শিকিব পাৰিলাহেঁতেন কিন্তু সেই ডাঙৰখন আছিলে কাৰণে আমাৰ হাতত তুমি শিকিব নোৱাৰিলা ডাঙৰখন শিকিব নোৱাৰা সেইখনত শিকিবলৈ দিগদাৰ সেইখনত চিধা কৰ চিধা কৰ চিধা আৰু যা গৈ থাকা গৈ থাকা মই কথাটো শিকাই দিছোঁ যেতিয়া তুমি বাওঁহাতে কাটিবা গাড়ীখন ট্ৰাই কৰিবা যাতে তোমাৰ ৰাস্তাটো সোঁহাতে থাকক যেতিয়া কাটিবলৈ সুবিধা হয় এতিয়া একদম চাপি যাব ল'বা কাটা বাওঁহাতে লাহে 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 চিধা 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 ড্ৰাইভাৰ চেঞ্জ আজি ট্ৰেইনিং ছেশ্যন শেষ অ মা কি বনা আছে বনোৱাই নাই নি আমি আহি বনাম মা দুই তিনিটা কাম কৰি আহিছোঁ হিচাপ দিব নালাগে হ'ব যায়
क्या बोले कि बोले जा बोले वो ना दोई बनी नहीं हो पाया नहीं कि बोले तूने तूने नहीं दिया तूने नहीं दिया तो तूने नहीं दिया तूने तो नहीं दिया है यार बहुत है खाने होल्ड से ये पहुंचेंगे ना ताकोलो बापू बोल जाए स्टूडियो में रहे आने की কি বনায় আছে আৰু এইটো কি বনাইছো নাৰিঙ্গ মায়ে অনলাইন ক্লাছ কৰি আছে চাব দেই